এইটো পৰীক্ষা কৰি আমি দেখিম যে এলুমিনিয়াম প্লেটৰ ওপৰত চুম্বকৰ প্ৰভাৱ কেনেকুৱা হয় প্ৰথমতে এটা ষ্টীল ৱাশ্বাৰ লোৱা চোৱা ৱাছাৰ ষ্টীলৰ কেচিৰ ওপৰত লাগি নধৰে তাৰপিছত তাক বেকাকৈ থকা এলুমিনিয়াম প্লেটৰ ওপৰত থোৱা ৱাছাৰটো বেগেৰে নামি আহিছে পিছৰবাৰ এটা শক্তিশালী চুম্বকীয় ৱাছাৰ লোৱা এইটো ৱাছাৰ কিন্তু কেচিৰ লগত লাগি ধৰিছে আকৌ আগৰ দৰে বেকাকৈ থকা এলুমিনিয়াম প্লেটৰ ওপৰত থোৱা চুম্বকীয় ৱাছাৰটো লাহে লাহেহে নামি আহিছে ইয়াৰ কাৰণ হ'ল চুম্বকৰ কাৰণে এলুমিনিয়াম প্লেটত এডি কাৰেণ্টৰ সৃষ্টি হয়